নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি পঢ়িবলৈ লৈছোঁ তৃতীয় শ্ৰেণী অংকুৰণৰ পাঠ নং 5, মাকনৰ চিঠি। এই পাঠটি আজি আমি পঢ়িবলৈ শিকো। আহা, মাকনৰ চিঠি। স্কুলৰ চৌহদত কাঠমিস্ত্ৰী এজনে কাঠৰ আচবাব ভাজি আছিল। পানী খোৱা ছুটিৰ পৰত মাকনে মিস্ত্ৰীজনৰ ওচৰত থিয় হৈ বেঞ্চ সজা কাম চাবলৈ ধৰিলে। সেই সময়তে প্ৰধান শিক্ষকজন মিস্ত্ৰীৰ ওচৰলৈ আহিল। তেওঁক দেখি মিস্ত্ৰীজনে এখিলা কাগজ উলিয়াই দি ক'লে, ছাৰ, এতিয়ালৈ কৰা কামৰ বাবদ মই পাবলগীয়া পইচাৰ এয়া হিচাপ। প্ৰধান শিক্ষকগৰাকীয়ে কাগজখন চাই মিস্ত্ৰীজনক টকা কেইটামান দিলে। ইয়াকে দেখি মাকনে বিস্ময় মানিলে। ঘৰত দেখোন তাইও কাম কৰি মাকক সহায় কৰি দিয়ে। তাইও তেনেহ'লে মাকৰ পৰা পইচা বিচাৰিব পাৰে দেখোন। স্কুল ছুটিৰ পাছত মাকন ঘৰলৈ উভতিল। মাকে বাঢ়ি দিয়া ভাতকেইটা তাই ঘৰধৰকৈ খালে। ৰাহি হোৱা খোৱা বস্তুখিনি ঢাকি ঢুকি সামৰি থ'লে। ভাত খোৱা বাচনখিনিও ধুলে আৰু কোঠালিটো সাৰি অঁতালে। তাৰ পাছত মাকন নিজৰ পঢ়া মেজলৈ গ'ল আৰু এখিলা কাগজত তাই কৰা কামৰ হিচাপ দি মাকলৈ এইবুলি লিখিলে, কাম কৰিলে যে পইচা পায় মই আজিহে জানিলোঁ। ময়ো ঘৰত কৰা কামৰ বাবে পইচা পাব লাগে। বাচন ধোৱাৰ বাবে এটকা আৰু ঘৰ সৰাৰ বাবে দুটকা, মুঠতে তিনি টকা মোক দিবা। মই আজি কৰা কামৰ বাবদ পাবলগীয়া পইচাৰ হিচাপ দিলোঁ মাকন। কাগজখিলা মাকৰ হাতত দি মাকনে ক'লে, মা, এয়া মই পাবলগীয়া পইচাৰ হিচাপ। এইবুলি কৈ তাই খেলিবলৈ গ'ল। সন্ধিয়া তাই পঢ়ি থাকোঁতে ভায়েক বিপ্লৱে তাইৰ হাতত চিঠিৰ খাম এটা দি ক'লে, বাইদেউ, এইটো মায়ে তোমাক দিবলৈ কৈছে। মাকনে লৰালৰিকৈ খামটো খুলি টকা তিনিটা আৰু এখিলা কাগজ পালে। টকাকেইটা পাই তাইৰ বৰ আনন্দ লাগিল। এইবাৰ তাই চিঠিখন পঢ়িবলৈ ধৰিলে। গুৱাহাটী, তাৰিখ 22/4/2012। মৰমৰ মাকন, মৰম ল'বা, তোমাৰ চিঠিখন পঢ়িলোঁ। ময়ো চিঠিৰ লগতে তোমালৈ মই কৰা কামৰ হিচাপ দিছোঁ, পঢ়ি চাবা। আগেয়ে চিঠি কেনেকৈ লিখিব লাগে কওঁ শুনাচোন। চিঠিখন যদি তুমি দেউতালৈ লিখা তেনেহ'লে পূজনীয় অথবা শ্ৰদ্ধেয়, আৰু যদি মোলৈ লিখা তেনেহ'লে পূজনীয়া অথবা শ্ৰদ্ধেয়া বুলি সম্বোধন কৰি লিখিবা। সৰুলৈ লিখিলে মৰমৰ আৰু বন্ধুলৈ লিখিলে প্ৰিয় বুলি লিখিবা। চিঠিখনৰ ওপৰৰ সোঁহাতৰ কোণত য'ৰ পৰা লিখিছা সেই ঠাইৰ নাম দিবা আৰু তাৰে তলত তাৰিখ লিখিবা। এতিয়া অলপ ঠাই এৰি কুশল মংগল কামনা কৰি আৰম্ভ কৰিবা। তাৰ পাছত তুমি ক'ব খোজা কথাখিনি আৰু খা খবৰ জনাবা। লিখি শেষ হ'লে ইতি বুলি লিখি তলত নিজৰ নাম দিবা। চিঠিখন ডাকঘৰৰ জৰিয়তে পঠিয়াব খুজিলে সেইখন খামত ভৰাই খামটোত আঠা লগাবা। খামৰ ওপৰত মই দেখুওৱা ধৰণে ঠিকনা লিখিবা। মাননীয় অথবা পূজনীয় অথবা শ্ৰীযুত শ্ৰীযুতা শ্ৰীমান শ্ৰীমতী, গাঁও বা চহৰ, ডাকঘৰ, জিলা আৰু পিন। খামৰ ওলোটা পিঠিত তোমাৰ নিজৰ নাম আৰু ঠিকনা লিখিবা। ডাকঘৰৰ যোগেদি পঠিওৱা চিঠিৰ খামত ডাক টিকট লগাব লাগে। ডাকঘৰৰ পৰা কিনি অনা খামত চিঠি লগোৱা থাকে, দোকানৰ পৰা কিনা খামত টিকট লগোৱা নাথাকে। এনে খামত ডাকঘৰৰ পৰা টিকেট কিনি আনি আঠা লগাই চিঠি পঠিয়াব লাগে। চিঠি লিখাৰ সময়ত এইবোৰ কথা মনত ৰাখিবা। তোমাৰ কামৰ হিচাপৰ টকা তিনিটা ইয়াৰ লগতে পঠিয়ালোঁ। এতিয়া মোৰ কামৰ হিচাপ দিলোঁ আৰু মোক তুমি কি দিব লাগিব লাগে লিখি পঠিয়ালোঁ। তোমাক তলি তালি আঠবছৰীয়া কৰিলোঁ, কাপোৰ কানি ধুই দিলোঁ আৰু ভাত ৰান্ধি খুৱালোঁ। তদুপৰি তোমাৰ বেমাৰত টোপনি ক্ষতি কৰি শুশ্ৰূষা কৰিলোঁ। এই কামবোৰৰ বাবে তোমাৰ মৰম আৰু শ্ৰদ্ধাৰ বাহিৰে মোক আন একো নালাগে। তোমাক মোৰ আশীৰ্বাদ দিলোঁ। ইতি তোমাৰ মা। চিঠিখন পঢ়ি মাকনে লাজ পালে আৰু টকা তিনিটা মাকক ঘূৰাই দিলে। মাকৰ পৰা তাই চিঠি কেনেকৈ লিখিব লাগে সেই বিষয়ে জানি বৰ সুখী হ'ল।